পিউরলি জুহালত মানে খড়ি জুইত বনাই দিছে একদম ঘরুয়া পাক লোকেল মুগি নয় লাইহা গাহৰি কালারটো কিন্তু ধুনিয়া আছে দেই লাইহা গাহৰি গুণটো ধুনিয়া আছে তো সানকৰমি আপোনালোকৰ নতুন ভিডিঅ' সকলোকে স্বাগতম জনাইছো বৰ্তমান মই আছো গুলাহাটৰ ৰঙাজান আৰু ইয়াতে এখন স্পেশাল ধাবা আছে ধাবাখন নামটো হৈছে মা কামাখ্যা ফেমিলি ধাবা আৰু এইখন আছে গুলাহাটৰ ৰঙাজান এটো হৈছে গুৱাহাটী যোৱা ৰাস্তা গুলাহাটৰ পৰা এইফালে যদি আপোনালোকে যায় তেতিয়াহ'লে ৰঙাজান পাব ৰঙাজানৰ পৰা এনেকৈ আপোনালোকে যদি গুৱাহাটী ফালে আহি থাকে অলপ দূৰ আগত পাব আৰ ডি মটৰ্ছ এইটো হৈছে আৰ ডি মটৰ্ছটো আৰ ডি মটৰ্ছৰ ওচৰতে আপোনালোকে দেখিবই মা কামাখ্যা ফেমিলি ধাবা বুলি আছে আৰু ওচৰতে ফাৰ্নিচাৰ দুখনমান আছে এইখন আৰু ওচৰতে মই দেখাইছোঁ আৰ ডি মটৰ্ছত আজি মই একচুৱেলি আৰ ডি মটৰ্ছ আহিছিলোঁ কাম এটা আছিলে বিশেষ কি কাম আছে মই কৈয়ে ক'ম বাৰু কথাটো তো আৰ ডি মটৰ্ছত আহিছিলোঁ গাড়ী বুকিঙৰ কাৰণে আৰু লগতে এইফালে আছে ধাবাখন বোলে এসাঁজ খাই যাওঁ এয়া আছে মা কামাখ্যা ধাবা বুলি আছে ইয়াতে আপোনালোকে ভাত মাছ মাংস ৰুটি তৰকাৰীবিলাক খাব পাৰিব আৰু মই যেতিয়া মানে ভিডিঅ' বনোৱাৰ আগত সদায় মই মানে পাৰ্মিশ্যনটো লৈ লওঁ পাৰ্মিশ্যনটো লওঁতে গম পালোঁ যে বাইদেউগৰাকীয়ে অনাৰগৰাকীয়ে মানে মোৰ ভিডিঅ' চায় তো তেতিয়া মানে ভালেই হ'ল আৰু ভিডিঅ'টো বনাবলৈ চ' এইখন আছে ধাবাখন পাৰ্কিঙৰ ব্যৱস্থা ইয়াতে আছে আমাৰ আপোনালোকে পাৰ্কিং কৰিব পাৰিব মোৰ বাইক এইফালে থোৱা আছে আৰু এতিয়া সেইফালে লৈ যাওঁ পৰিৱেশটো যথেষ্ট ঠাণ্ডা হয় ধুনীয়া ঠাণ্ডা পৰিৱেশত আছে এইফালে হৈছে এইটো মেইন ৰাস্তাটো গুৱাহাটী যোৱা ৰাস্তাটো গোলাঘাটৰ পৰা ইয়াতে ধুনীয়া ডাঙৰ এটা স্পেচ আছে এইফালে হাত ধুবলৈ আছে ইয়াতে হাত চাত ধুব পাৰিব এতিয়া ভিতৰলৈ লৈ যাওঁ আৰু স্পেচটো যথেষ্ট আহল বহল হয় এইখন হৈছে ধাবাখন নীট এণ্ড ক্লিন হয় এইফালে ভাইটি এজনক লৈছোঁ ওচৰ আৰু এইফালে হৈছে কাউণ্টাৰ এইখন হৈছে ধাবাখন আৰু আপুনি অনাৰ ন আপোনাৰ নামটো জানিব পাৰিমনে কিমান বছৰ হ'ল আপোনালোকৰ ৰঙাজান বুলিয়ে কয় ন ৰঙাজান আৰ ডি মটৰ ওচৰত মানে ঠিক আছে থেংক ইউ আৰু এতিয়া তেওঁলোকৰ থালিখন য'ত সজাই মই এইফালে আহিছোঁ ইয়াতে এইফালে নেমু আছে নেমু কাটি থোৱা আছে পিঁয়াজ আছে এইটো কি হয় এইটো এইটো হৈছে শুকান মাছৰ চাটনি এইটো আচাৰ ন এইটো আমাৰ এটা এনেই চাটনি এটা বনাওঁ চাটনি বনাই হয় এইটো হ'ল চালাড চালাড এইটো হ'ল আপোনাৰ পিটিকা আলু পিটিকা আলু পিটিকা আছে তাৰপিছত এইফালে কলডিল কলডিল অকণমান হেৰি দিব এইটো হৈছে কলডিলৰ ভাজি এইটো হৈ গ'ল আপোনাৰ বুটৰ এইটো কি দাইল আছে নেকি এইটো মচুৰ দালি ন মচুৰ দালি তাৰপিছত আপোনাৰ বেঙেনা মাছৰ পিটিকা বেঙেনা মাছৰ পেটু আৰু এইটো কাবলি বুট পাপৰ আছে তো এইখিনি হৈছে মানে দহটামান হেৰি থাকে ন আৰু মাছ মাংসবিলাক ক'ত আছে ইয়াতে আছে নেকি আৰু এতিয়া সেইফালে আহিছোঁ তেওঁলোকৰ পিয়ৰলি জুহালত মানে খৰি জুইত বনাই দিছেনে একদম ঘৰুৱা পাকঘৰ যেনেকুৱা অসমীয়া মানুহৰ পাকঘৰ যেনেকুৱা ধুনীয়াকৈ এইফালে জুহালত বনায় এইফালে কি আছে দাদা এইফালে প্ৰথমতে চাই লওঁ এইটো বেঙেনা চব্জি ন এতিয়া গৰম গৰম এইটো মাছৰ মাথা দিয়া থাকে নেকি মাছৰ জলকীয়া ভাজি এইটো কি বনাইছে এইটো দালি আছে দালি আছে তাৰপিছত এইটো আপোনাৰ ব্ৰইলাৰ আছে লৰাই দিবচোন এবাৰ তো এইটো হৈছে ব্ৰইলাৰ চিকেনটো তাৰপিছত এইটো আপোনাৰ হৈ গ'ল আপোনাৰ মাছ গ্ৰেভি এইটো হৈছে মাছৰ ন মাছৰ গ্ৰেভি অঁ এইটো কি মাছ লয় আপোনালোকে আপোনাৰ ৰৌ মাছ লোকেল ৰৌ মাছ থাকে তো এইটো ৰৌ মাছ থাকে এইফালে পাপৰ থাকে লোকেল মুগী আছে আৰু এয়া হৈছে লোকেল মুগী নহয় লোকেল মুগী একদম পুৰা তলত থৈছে লুকুৱাই ৰাখিছে আৰু লোকেল মুগীটো ইয়াত গৰম কৰি দিয়ে ন এইফালে এইফালে খৰি জুইত এনি টাইম বনাই থকা হয় এইফালে দেখিছেনে দেখা পাইছে আৰু এইফালে চব্জি কাটি থকা থাকে এইটো লাইশাক গাহৰি কালাৰটো কিন্তু ধুনীয়া আহিছে দেই লাইশাক গাহৰি গোন্ধটো ধুনীয়া আহিছে এইটো লাইশাক গাহৰি চব ইয়াত কিমান আছে ইয়াত 10 কেজিমান আছেনে 10 কেজি আছে 10 কেজি গাহৰি এইফালে আৰু আপোনাৰ এইটো খৰিচা দিয়া গাহৰি আছে ইয়াত হৈছে খৰিচা দিয়া গাহৰি খৰিচা গাহৰি এইটো বইল থাকে নেকি বইল থাকে ইয়াত হৈছে খৰিচা গাহৰি বইল আৰু এইফালে আছে এইটো কি হয় এইটো আপোনাৰ এই মানে
Ini mana nih, dua setiap gue sekali lagi dekat lagi, mau asli mana?
আজি মন কইল বাইতে গতে যে বাইক গাড়ি বাইক লো খাইতো আছে পুরো ইয়াতে বলো আজি খাই চাও গেছম টেস্ট কিন্তু বড় ধুনিয়া হয় আপোনকে গোলাঘাট আহিলে ইয়া ট্রাই কইব খাই ভাল লাগিছে মাছও ট্রাই কইছো বিলাহী দি পেলাই বনাইছো অকণমান বেঙা টেঙা আছে মাছৰ জোলখনো বৰ সোৱাদ হৈছে মাছৰ জোলখন বৰ ধুনীয়া আছে মানে আপোনালোকে এনেকুৱা লাগিব যেন ঘৰতে খাইছে এনেকুৱা লাগিব আজি ভিডিওটি মানে ইয়াতে সামৰণি মাৰিছোঁ ভাইটিও খাবলৈ ঠাণ্ডা হৈ যাব নহ'লে তো আপুনি যদি গোলাঘাট ফালে আহিছে যদি ধুনীয়া এসাঁজ তৃপ্তিৰে খাব বিচাৰিছে একদম ঘৰুৱা সোৱাদ তেতিয়াহ'লে মা কামাখ্যা ফেমিলি ধাবাত আহিব পাৰিব ধাবাখন সঁচাকৈ খাই বহুত বেছি ভাল লাগিলে মই মানে ইয়াত ইমান দিন কিয় অহা নাই ভাবি আছোঁ এতিয়া মানে ইমান দিন এইফালে গৈ থাকোঁ নহয় ইয়াত ইমান দিনত এটা ভিডিঅ' বনাব পাৰিলেন চ' ফাইনেলি আজি মানে বিচাৰি পালোঁগৈ বহুত নিজে গাড়ী চাই ৰখাই থোৱা দেখিলোঁ বোলো আজি ইয়াতে সোমাই চাওঁগৈ খানাটো সঁচাকৈ বহুত বেছি ভাল লাগিলে বহুত ধুনীয়াকৈ বনাইছে আৰু ব্যৱহাৰো ভাল হয় আশা কৰিব ভিডিঅ' চাই ভাল পালে বুলি আজিলৈ আহিছোঁ তেতিয়াহ'লে সদায় কৰি নিজৰ বিশ্বাস ৰাখিব ভগৱান আমি কাম কৰি যাব নিধান সফল হ'ব আৰু সদায় হাঁহি খাবলৈ চেষ্টা কৰিব।